আৰু ৰাজ্যত এতিয়া তুংগত উঠিছে নিৰ্বাচনী প্ৰচাৰ। হোজাই লংকাত বিজেপি নিৰ্বাচনী সভাৰ আয়োজন, লামডিং হোজাই যমুনামুখ সমষ্টিক সামৰি বিশাল সভাৰ আয়োজন কৰা হৈছে। আৰু নিৰ্বাচনী সভাত উপস্থিত থাকিব ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, থাকিব বিধায়ক শিলাদিত্য দেৱ আৰু শিৱৰু মিশ্ৰ। এই নিৰ্বাচনী প্ৰচাৰ অভিযান আৰু জনসভা সন্দৰ্ভত অধিক তথ্য আমি লাভ কৰিম আমাৰ সাংবাদিক নীলোৎপল বৰাৰ সৈতে। আমি এই মুহূৰ্তত সংযুক্ত হৈছোঁ। নীলোৎপল, তুংগত উঠিছে নিৰ্বাচনী প্ৰচাৰ অভিযান, হিমন্ত বিশ্ব শৰ্মা উপস্থিত হ'ব এই মুহূৰ্তত, জনাওক কেনেকুৱা পৰিৱেশ তাত নীলোৎপল? নিশ্চয় নিশ্চয় জয়ন্ত, এটা কথা ক'ব লাগিব, যি হোজাই জিলাৰ তিনিটা বিধানসভা সমষ্টিক সামৰি আজি এক বৃহৎ নিৰ্বাচনী সভা আয়োজন কৰা হৈছে। মই দেখুৱাইছোঁ বৰ্তমান ইয়াত মঞ্চত দেখিবলৈ পোৱা গৈছে হোজাই বিধায়ক শিলাদিত্য দেৱ, শিৱ মিশ্ৰ আছে আৰু জিতু গোস্বামী আছে বিজেপি নেতা। কিন্তু এটা কথা ক'ব লাগিব যে যি বৰ্তমান যি নিৰ্বাচনী সভা আয়োজন কৰা হৈছে, এই নিৰ্বাচনী সভাৰ মুখ্য অতিথিভাৱে উপস্থিত থাকিব বিজেপিৰ ষ্টাৰ কেম্পেইনাৰ তথা ৰাজ্য বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা উপস্থিত থাকিব। আৰু মই দেখুৱাইছোঁ বৰ্তমান কিছু সময়ৰ পিছত ইয়াত আহি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপস্থিত হ'বহি, আৰু মই ইয়াৰ বিজেপিৰ জ্যেষ্ঠ নেতা জিতু গোস্বামী আছে, মই তেওঁৰ মাজত থাকিম। কিছু সময়ৰ পিছতে ইয়াত আহি উপস্থিত হ'বহি হিমন্ত বিশ্ব শৰ্মা, আজি তিনিটা বিধানসভা সমষ্টিলৈ সামৰি কৰিছে। হয়, আজি লামডিং, হোজাই আৰু যমুনামুখ তিনিটা বিধানসভা সমষ্টি লৈ পেলাই আমি ইয়াত এখন কেন্দ্ৰীয়ভাৱে আমি নিৰ্বাচনী প্ৰচাৰ সভা ইয়াত আয়োজন কৰিছোঁ। আৰু ৰাতিপুৱাৰ পৰা আপুনি দেখিছে ৰাইজৰ কি ধৰণৰ সঁহাৰি, দলে দলে ৰাইজ আহি আছে। ইয়াৰ পৰাই এটা কথা নিশ্চিত যে এইবাৰ পঞ্চায়ত নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টীৰ জয় নিশ্চিত। মই শিলাদিত্য দেৱ আছে বিধায়ক, মই হোজাই বিধায়ক শিলাদিত্য দেৱ আছে। মই আজি আপোনালোকে তিনিটা বিধানসভা সমষ্টি সামৰি পেলাই আপোনালোকে নিৰ্বাচনী সভাটো আয়োজন কৰিছে, তিনিটা যমুনামুখ, লামডিং আৰু হোজাই ৰাইজৰ ইয়াৰ উপস্থিত দেখা গৈছে। ইতিমধ্যে হিমন্ত বিশ্ব শৰ্মা কিছু পিছত আহিব, কি পঞ্চায়তত কেনেকুৱা হ'ব ফল? এবাৰ পঞ্চায়ত ইলেকশ্যন আমাৰ খুব ভাল হ'ব, কাৰণ যোৱাবাৰ আমি হোজাই সমষ্টি, মই সমষ্টি হিচাপে কৈ আছোঁ যে সমষ্টিত আমি আঠটা ছিট জয়লাভ কৰিছিলোঁ, তেতিয়া আমাৰ চৰকাৰ নাছিলে। আৰু এইবাৰ আমাৰ চৰকাৰ আছে, মানুহে ৰিয়েলাইজ কৰিছে যে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া নেতৃত্বত, হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত, আমাৰ নৰেন্দ্ৰ মোদীৰ নেতৃত্বত যি প্ৰকাৰে গাঁৱে ভূঁৱে কাম হৈ আছে, তাৰ যদি লাভ ল'ব লাগে তে সকলোৱে বিজেপিক মানে তেওঁলোকে সমৰ্থন কৰাৰ কাৰণে আজি ওলাই আহিছে। সেইকাৰণে আমাৰ ৰিজাল্ট ভাল হ'ব। আৰু এটা কথা হ'ল যে আচৰিত কথা যে মাইনৰিটি মানুহসকলেও এইবাৰ কিন্তু ওলাই আহিছে তেওঁলোকে বিজেপিক ভোটদান কৰিবৰ কাৰণে। আৰু আপোনালোকৰ ইয়াত মূল শত্ৰু কোন হ'ব, প্ৰতিদ্বন্দ্বী কোন হ'ব, অগপ নে কংগ্ৰেছ? পঞ্চায়ত নিৰ্বাচনত ভোটাৰক আকৃষ্ট কৰাৰ বাবে বিভিন্ন পন্থা অৱলম্বন কৰিছে প্ৰাৰ্থীসকলে। নৃত্য, গীত, নাম প্ৰসংগৰে ভোটাৰক আকৰ্ষণৰ চেষ্টা চলোৱাৰ মাজতে এইবাৰ হাজোৰ দলীয় প্ৰতীক চিহ্ন হাতীক লৈ প্ৰচাৰ চলাইছে অসম গণ পৰিষদে। হাজো সমষ্টিৰ আলি অলিয়ে গলিয়ে হাতীৰ পিঠিত বেনাৰ পোষ্টাৰ লৈ ৰাইজক ভোট ভিক্ষা অগপ প্ৰাৰ্থী, পিছে নিজ দলৰ প্ৰতীক চিহ্ন হাতত লৈহে হয় পঞ্চায়ত প্ৰাৰ্থী। কেমেৰা সন্মুখতে হাতীৰ কাষৰ পৰা পলাল এগৰাকী প্ৰাৰ্থী, পিছে বাইদেউৰ এই অথন্তৰে আমোদ দিলে সকলোকে। এই দৃশ্য দেখুৱাইছোঁ হাতীৰ পিঠিত ফলক লগাই ভোট ভিক্ষা, আৰু এইদৰে এক অভিনৱ ভোট ভিক্ষা কৰা দেখিবলৈ পোৱা গৈছে। হাতীত উঠি প্ৰচাৰ চলাইছে অসম গণ পৰিষদৰ এগৰাকী প্ৰাৰ্থীয়ে। হাজোত প্ৰচাৰ চলাব গৈ কিন্তু অথন্তৰ ঘটিল প্ৰাৰ্থীগৰাকী, আৰু হাজোত এইদৰে হাতীৰ পিঠিত উঠি নিৰ্বাচনী প্ৰচাৰ চলোৱা দেখিবলৈ পোৱা গৈছে অসম গণ পৰিষদৰ এগৰাকী প্ৰাৰ্থী। আজি উদ্বোধন হ'ব পুৰুষ হকী বিশ্বকাপ প্ৰতিযোগিতা। ভুৱনেশ্বৰৰ কলিংগা ষ্টেডিয়ামত উদ্বোধনী অনুষ্ঠানত অংশগ্ৰহণ কৰিব সংগীতৰ কিংবদন্তী এ আৰ ৰহমান আৰু বলিউডৰ মহাময়ী অভিনেত্ৰী মাধুৰী দীক্ষিতে। ইতিমধ্যে সোমবাৰে ভুৱনেশ্বৰত উপস্থিত হৈছে দুয়োগৰাকী শিল্পী। উদ্বোধনী অনুষ্ঠানৰ পূৰ্বে কলিংগা ষ্টেডিয়ামত অনুষ্ঠান পৰিৱেশন কৰিব অভিনেত্ৰী মাধুৰী দীক্ষিতে। আৰু তাৰ প্ৰাক্ষণত সোমবাৰে নিশা আখৰাত ব্যস্ত হ'ল বলিউডৰ মহাময়ী অভিনেত্ৰী মাধুৰী দীক্ষিত। এখন ডেন্স ড্ৰামাৰ যোগেদি আজি হাজাৰ হাজাৰ দৰ্শকক মুহিবলৈ সাজু মাধুৰী দীক্ষিত। বিশ্ব হকীৰ মহাৰণ ভাৰতবৰ্ষত এইবেলি আয়োজন কৰা হৈছে, উপস্থিত থাকিব, ইতিমধ্যে আমি উল্লেখ কৰিছোঁ, মাধুৰী দীক্ষিত লগতে থাকিব। সংগীতানুষ্ঠান পৰিৱেশন কৰিব সংগীতৰ কিংবদন্তী এ আৰ ৰহমানে। Many, many,
and many more shall take your place. Eternal as you might feel, your journeys are ephemeral. And when you return to the human need to stand apart, stand tall, taller than others, come, let me show you your journey across the thread of the same world. পঞ্চায়ত নির্বাচনের দিন সমূহ চাপি অহার লগে এটা গহপুরত প্রচার অভিযানত তুঙ্গত উঠিছে কংগ্রেস বিজেপি দলের। গহপুর কলাবাড়ী জেলা পরিষদর কংগ্রেস দলের মনোনীত প্রার্থী অসীমা বরার ব্যতিক্রমী প্রচার অভিযান। গহপুরের বড়ো জনগোষ্ঠী অধ্যুষিত অঞ্চলত দখনা পরিধান করে সভাত অংশগ্রহণ করাই নহয় পথারত গিয়ে ভোট ভিক্ষা খুঁজিলে কংগ্রেস দলের প্রার্থীগী। ইমানেই নহয় বড়ো জনগোষ্ঠীয় লোকর বাগুরুম্বা নৃত্য পরিবেশন করে ভোটারক আকর্ষিত করার চেষ্টা চলালে অসীমা বরাই। পঞ্চায়েত নির্বাচনের মাজত মাত্র কেটামান দিন থকা অবস্থা গহপুরত বিভিন্ন রাজনৈতিক দলের প্রার্থী সকলে ভোটার রাইজক আকর্ষণ করবলে বিভিন্ন পন্থা অবলম্বন করা দেখা গেছে। আর মই দেখাবলে উপস্থিত হয়েছি সোনাপুর গাঁও পঞ্চায়েতের আমলাইগুড়ি অঞ্চলত। আর ইয়াত কংগ্রেস দলের প্রার্থী ইয়াত যে প্রচার অভিযান আরম্ভ করেছে আর যে দেখি প্রার্থীগিয়ে বড়ো জনগোষ্ঠীয় যে সাজ পোশাক পরিধানে বাগুরুম্বা নৃত্যত মতলিয়া হয়ে পড়ছে। এইদরে ভোটার রাইজর যে মন আকর্ষিত করবলে চেষ্টা করেছে। আর মই পোনে পোনে যাবলে চেষ্টা করি, মই তেখেতর পর জানি চেষ্টা করি আপনার নামটো কি আর আপনি কি হিসাবে নির্বাচনে অবতীর্ণ হয়েছে। হয়, মোর নাম শ্রী অসীমা বরা, মই কলাবাড়ী জেলা পরিষদর প্রার্থী হিসাবে এই পঞ্চায়েত নির্বাচনত অবতীর্ণ হয়েছ। এই সুযোগতে মই সমূহ রাইজরপা আশীর্বাদ বিচারিছো তেখেতলোকে মোর ভুল দোষখিনি আঙুলিয়াই দি মোক যাতে আগুয়াই লৈ যায়। আপনি যেহেতু ব্যতিক্রমীভাবে যে বড়ো জনগোষ্ঠী অধিকৃত অঞ্চলত আপনি বড়ো সাজপারে আজি প্রচার অভিযান চলাইছে, ইয়ার আপনার যে আপনি কি কারণে এই পন্থা বাছি ললে এই প্রচার অভিযান? মই বিশেষকে আমার বিরোধী দল বিজেপি দলটিক সকিয়াই দিব বিচারিছো। আমি জাতি বর্ণ ধর্ম নির্বিশেষে এক। মই যদি চাদর মেখেলা পিন্ধিব পাৰো তেতিয়াহলে মই দখনাও পিন্ধিব জানো। তেখেতলোকে ভাবি লৈছে আমার মাজত কিবা ভেদাভেদ আছে, সেই কারণে তেখেতলোকে ধর্মর নামত আমাক বিভেদ করব বিচাৰিছে। মই তেখেতলোকক এই দখনা দেশেরেই সকিয়াই দিব খুজিছো। আমি ভূমিপুত্র তেখেতলোকর, গতিকে আমাক আপোনালোকে পরাজয় করিব নোৱাৰে বা আমার একতার বান্ধন ছিঙিব নোৱাৰে। ধন্যবাদ। মূল লগত আছে সোনাপুর গাঁও পঞ্চায়েতর যে সভানেত্রী পদর প্রার্থী, আপনার নামটো কি আর আপনি কি কি হিসাবে প্রার্থী সকলের কাক চাপিছে কি ইস্যু লৈ পেলায়? মোর নাম এনে নমস্কার, মোর নাম নিজরা বসুমতারী। মই প্রাপ্তিত্ব টিকেটটো সেই কারণে লৈছো। মই আজি সোনাপুর এখন সুন্দর গাঁও, এই সুন্দর গাঁত বহুত মানে পিছপরা আর ইয়ার বিজেপি আর বিপিএফে যে বেয়া কাম করে থই গল, মানুষের বহুত দুঃখ দিলে। সেই দুঃখ দিয়ার বাবে সোনাপুর রাইজে আজি যাকে যাক বিজেপি আর বিপিএফ খেদাব লাগে বলে আজি সকলে যাকে যাক মোক সমর্থন দিছে। মোর রাইজর ধন, যে ধন তো মই রাইজকে গঠাব পারো সেই উপলব্ধি করে সেই উদ্দেশ্য লক্ষ্য লৈ পেলায় শান্তি সম্প্রীতি স্থাপনের। We'll be right back.